কলিয়াবৰত এতিয়াও অন্ত পৰা নাই ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস। আৰু যোৱা এসপ্তাহমান ধৰি বাঘৰ সন্ত্ৰাস কিছু হ্ৰাস হৈছিল বা বাঘ এই স্থানৰ পৰা আঁতৰি গৈছিল, কিন্তু পুনৰ কিন্তু দুটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে বাগিচাৰ কৰ্মচাৰীয়ে, দুটাকৈ বাঘ বাগিচাত বিচৰণ কৰা প্ৰত্যক্ষ কৰিছে। আৰু এই মুহূৰ্তত আমি কলিয়াবৰ চাহ বাগিচাৰ 13 নম্বৰত আছোঁ, আমি দেখুৱাইছোঁ এই মুহূৰ্তত যি চাহ বাগিচাৰ শ্ৰমিকে তেওঁ এই বাগিচাৰ গৰুখিনি এই চাহ বাগিচাৰ মাজত চৰাই আছে, আৰু তেওঁলোকে আজি দুটা বাঘ এই বাগিচাত বিচৰণ কৰা প্ৰত্যক্ষ কৰিছে। আৰু এই অঞ্চলটোত দীৰ্ঘদিন ধৰি বাঘৰ সন্ত্ৰাস অব্যাহত আছেই, তাৰ মাজতে যোৱা এসপ্তাহ ধৰি বাঘ ইয়াৰ পৰা আঁতৰি গৈছিল, কিন্তু পুনৰ ইয়ালৈ বাঘ অহা বুলি ইয়াৰ চাহ শ্ৰমিকে প্ৰত্যক্ষ কৰি আমাক জানিবলৈ দিছে। আৰু তাৰ সমান্তৰালকৈ আমি দেখুৱাইছোঁ এই যি অঞ্চলটোত বাঘৰ সন্ত্ৰাস বা বন্য হস্তীৰ উপদ্ৰৱ ৰোধ কৰিবলৈ বন বিভাগৰ তৰফৰ পৰা এক ব্যৱস্থা লোৱা হৈছে, পাৱাৰ ফেঞ্চিং। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ পাৱাৰ ফেঞ্চিঙৰ কাম চলি আছে, যি পাৱাৰ ফেঞ্চিং ইয়াত দিবলৈ যিসমূহ খুঁটা তেওঁলোকে পুতি আছে, আৰু হয়তো কিছুদিনৰ ভিতৰতে এই পাৱাৰ ফেঞ্চিঙৰ কাম সম্পূৰ্ণ হ'ব। আৰু তাৰ মাজতে কিন্তু বাঘৰ যি সন্ত্ৰাস, বাঘৰ আতংক, সেয়া কিন্তু ৰোধ হোৱা নাই ইয়াত বাগিচাৰ শ্ৰমিক। আমি তেওঁলোকৰ পৰা বাঘ আকৌ পুনৰ দেখা পোৱা গৈছে বুলি গম পাইছোঁ। ৰাতিপুৱা দেখা পাইছে দুটা আছিলে। এই আমাৰ 2 নম্বৰ ওপৰ পালং বুলি কয়, সেই পাহাৰ ছাইডত আছে বাগানটো, তাৰ পৰা ওলাবলৈ দেখিলোঁ দুটা। নাই নাছিলে পূজা সময়ত, নাইকিয়াই আছিলে, এতিয়া আকৌ আহি পাইছে, দুটা আছে। অঁ কৰি আছে, দেখি আছে, কাম চলি আছে, আকৌ আহিছে বুলি গম পোৱা নাই। মানে আমি কামলাকিটা কেইজনমান মানে এইফালে গৰু ৰক্ষা কৰোঁ যে, আমি সেই গম পাওঁ। এটা গৈছে বাগান ফালে সোমাইছে, আৰু এটা পাহাৰ ফালে ঘূৰি সোমাই গ'ল। নিশ্চয়কৈ বাঘ পুনৰ আহিছে, আৰু যিসকল বাগিচাৰ শ্ৰমিক এই বাগিচাৰ যিসমূহ গৰু এই স্থানত চৰাই আছে, তেওঁলোকে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে, আৰু বাঘ বাগানত বিচৰণ কৰিছে, আৰু আনটো বাঘ পাহাৰৰ দিশে গৈছে। যে পূজাৰ সময়ত এই এসপ্তাহমান সময় বাঘ ইয়াৰ পৰা আঁতৰি গৈছিল, যদি পুনৰ কিন্তু আজি এই বাঘ ইয়াত প্ৰত্যক্ষ কৰিছে বাগিচাৰ শ্ৰমিকে। আৰু সমান্তৰালভাৱে যি পাৱাৰ ফেঞ্চিঙৰ কামো ইয়াত হৈ আছে, কিন্তু বাঘ এতিয়াও কিন্তু কলিয়াবৰ চাহ বাগিচাত আছে, পুনৰ উভতি আহিছে, কিছুদিন চুং সলাইছিল যদি পুনৰ কলিয়াবৰ চাহ বাগিচাত আছে। হয়তো বাগিচাৰ পৰা বিভিন্ন স্থানলৈ বাঘে গতি কৰিব, কিন্তু এই মুহূৰ্তত বাগিচাৰ শ্ৰমিকসকলে গৰু চৰাই থকা আমি দৃশ্য দেখুৱাইছোঁ। তেওঁলোকে গৰুসমূহ যাতে বাঘৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিব, সেয়েহে তেওঁলোকে নিৰাপদ স্থানলৈ গৰুসমূহ খেদি লৈ গৈছে। আৰু বাঘৰ যি আতংক, দীৰ্ঘদিনীয়া বাঘক কৰায়ত্ব কৰিবলৈ বন বিভাগে বিভিন্ন পন্থা অৱলম্বন কৰিছে। তেওঁলোকে পিঞ্জিৰা স্থাপনো কৰিলে, কিন্তু পিঞ্জিৰাত আজিলৈকে বাঘ আবদ্ধ নহ'ল, আৰু পুনৰ বাঘ কলিয়াবৰ চাহ বাগিচাত বিচৰণ কৰি আছে। বাঘৰ যি সন্ত্ৰাস, কিন্তু সেয়া এতিয়াও অন্ত পৰা নাই। এসপ্তাহৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচাত বাঘে পুনৰ দেখা দিছে, আৰু বাগিচাৰ এই গৰু চৰুৱা এইসকল গৰখীয়াই পুনৰ আজি পুৱাৰ ভাগত বাঘ প্ৰত্যক্ষ কৰিছে, আৰু এতিয়া তেওঁলোকে এই গৰুসমূহ নিৰাপদ স্থানলৈ আঁতৰাই নিছে। কিন্তু তাৰ সমান্তৰালকৈ বাগিচাৰ সীমাই যি পথ আছে, বাগিচাৰ মাজে যি পথ আছে, এই পথৰ সীমাৰে পাৱাৰ ফেঞ্চিং স্থাপন কৰিবলৈ এই মুহূৰ্তত খুঁটা পুতি থকা দেখা গৈছে। আৰু এই পাৱাৰ ফেঞ্চিঙৰ কাম সম্পূৰ্ণ হ'লেই হয়তো বাঘে এই পাৱাৰ ফেঞ্চিং অতিক্ৰম কৰি মানুহৰ ঘৰৰ দিশে বা গাঁৱৰ দিশে যাব নোৱাৰিব হয়তো, সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব। কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছোঁ বাগিচাত পাৱাৰ ফেঞ্চিঙৰ কাম চলি আছে, তাৰ সমান্তৰালকৈ বাঘ আজি পুৱাৰ ভাগত ইয়াত স্থানীয় শ্ৰমিকে দেখিছে, আৰু তাৰপিছত এনেদৰে গৰুসমূহ নিৰাপদ স্থানত লৈ গৈছে। আৰু এনেদৰে কলিয়াবৰত পুনৰ এতিয়া দুটাকৈ ঢেকীয়াপতীয়া বাঘ দেখিছে, আজি পুৱাৰ ভাগত দুটাকৈ বাঘ এই বাগিচাৰ শ্ৰমিকে বাগানত বিচৰণ কৰি থকা অৱস্থাত দেখা পাইছে, আৰু তেওঁলোকে নিৰাপদ স্থানত তেওঁলোকৰ চৰণীয়া গৰুসমূহ লৈ গৈছে। আৰু ইয়াৰ সমান্তৰালকৈ ইয়াত পাৱাৰ ফেঞ্চিঙৰ কাম চলি আছে, মুঠৰ ওপৰত বাঘ আৰু বন বিভাগৰ মাজত এখন যুঁজ চলি আছে, সেয়া কিন্তু এতিয়াও অন্ত পৰা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।